গৰম কেৰাহীত তেল ঢালিলোঁ, পিঁয়াজ ঢালিলোঁ, আদা নহৰু ঢালিলোঁ, তাৰপিছত এখিলা তেজপাত ঢালিলোঁ, তাৰপিছতে হালধি অলপ দিলোঁ আৰু ধুনীয়াকৈ মিক্স কৰি দিম। তাৰপিছতে দিছোঁ এতিয়া ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ, তাৰপিছত ধুনীয়াকৈ মিক্স কৰি দিছোঁ। এতিয়া বইল আলু ঢালি দিছোঁ। তাৰপিছতে এয়া দেখিছেনে এনেকুৱা হৈছে। তাৰপিছত ঢালিলোঁ বিলাহী, পিঁয়াজ আৰু কেপচিকাম। তাৰপিছতে ধুনীয়াকৈ লৰাই দিব। এতিয়া ঢালিলোঁ পৰিমাণমতে নিমখ। তাৰপিছত ধুনীয়াকৈ লৰাই থাকিব। এতিয়া দিছোঁ চয়া চচ। তাৰপিছত ঢালিলোঁ এয়া টমেটো চচ। তাৰপিছত ধুনীয়াকৈ মিক্স কৰি দিব। এতিয়া দিছোঁ ফ্ৰাই কৰা পনীৰখিনি। তাৰপিছত ঢাকন মাৰি দিলোঁ। 10 মিনিটৰ পাছত এয়া দেখিছেনে এনেকুৱা হৈছে, খাব পৰা হৈছে আৰু লাহেকৈ। এতিয়া এয়া পনীৰ ৰেডি হৈ গ'ল, লগতে দিছোঁ পিঁয়াজ। এতিয়া আপুনি ভাতৰ লগত নতুবা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে। বাই।